এখন জুয়েলারি দোকানত গহনা সোয়াত ব্যস্ত এগৰাকী মহিলা এবাৰ আঙুঠি চাইছে এবাৰ চাইছে কাণফুলি কি কিনিম খিৰাং কৰিব পৰা নাই মাঝে মাঝে জুয়েলারি প্ৰতিষ্ঠানখনৰ কৰ্মচাৰী লৈ চকু তাৰ মাজতে হৰকাবলৈ চেষ্টা কৰিছে এটা আঙুঠি আৰু এজোৰ কাণফুলি অতি চতুৰালিৰে সকলোৰে সন্মুখত এটা আঙুঠি আৰু এজোৰ কাণফুলি চুৰি কৰি লগত লৈ অনা বেগত আৰু খোপাত লুকুৱাবলৈ চেষ্টা কৰিছে কিন্তু আজি মহিলাগৰাকীৰ কপাল বেয়া আছিল মহিলাগৰাকীৰ চতুৰালি প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীৰ চকুত নপৰিল যদিও প্ৰতিষ্ঠানটোত থকা তৃতীয় চকু অৰ্থাৎ চিচিটিভি কেমেৰাত সকলো ঘটনা আবদ্ধ হৈ পৰিল জুলুঙাৰ মেকুৰী ওলাই পৰিল এই ঘটনা সংঘটিত হৈছে ডুমডুমাৰ বৈষ্ণৱী জুৱেলাৰী নামৰ প্ৰতিষ্ঠানখনত মই ৰিংযোৰ দেখাই আছো আপোনাৰ ৰিং চাৰিটা পাঁচটা মানে হাতত পিন্ধি আছে পিন্ধোতে পিন্ধোতে কি কৰিলে ৰুমালৰ মাজত কৰি কিনে বেগত সোমাই দিলে ক'লে মোক ইয়াৰিং দেখাবৰ কাৰণে মই ইয়াৰিঙো দেখাই আছো তেতিয়া ওচৰৰ দাদা এজন আৰু কাষ্টমাৰ আমাৰ আছিলে দাদাজনে ক'লে যে আপোনাৰ কিবা এটা বস্তু লৈ সোমাইছে বুলি কেনে আপুনি চেক কৰি ল'ব তাৰপিছত মই কি কৰিলোঁ চেক কৰোঁতে মানে ৰিং এযোৰ হাতৰ বেগৰ পৰা ওলালে তাৰপিছত আমি থানাত লৈ কিনে গ'লোঁ থানাত তাৰপিছত লৈ যোৱাৰ পিছত ক্ষমা আমাক খুজিলে মহিলাগৰাকীৰ ঘৰ কাকপথাৰৰ মাইথং গাঁৱত ইয়াৰ পূৰ্বেও মহিলাগৰাকীয়ে কেইবাবাৰো চুৰি কাৰ্যত লিপ্ত হৈ হাতলৈতে ধৰা পৰি ৰাইজৰ লপাধপাৰো সন্মুখীন হৈছিল তিনি সন্তানৰ মাতৃ এইগৰাকী মহিলাই চুৰি কাৰ্যত নিজৰ সন্তানকো নিয়োজিত কৰাৰ অভিযোগ উত্থাপন কৰিছে বহুজনে তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট